হ'ব পাৰে বিশ্বৰ ভিতৰতে শক্তিধৰ দেশ ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহু বেঞ্জামিন নেতানিয়াহুৰ ওপৰত গ্ৰেপ্তাৰী পৰৱানা জাৰি কৰিব পাৰে আন্তঃৰাষ্ট্ৰীয় ন্যায় আদালতে যিকোনো মুহূৰ্ততে মানৱীয়তাৰ বিপৰীতে গৈ যুদ্ধ আশ্ৰয় লোৱাৰ বাবে বেঞ্জামিন নেতানিয়াহুৰ লগতে হামাছৰ নেতৃত্বকো গ্ৰেপ্তাৰ কৰা হ'ব পাৰে গ্ৰেপ্তাৰ হ'ব পাৰে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহু এই কথা ইতিমধ্যে পোহৰলৈ আহিছে আৰু বেঞ্জামিন নেতানিয়াহুৰ বিৰুদ্ধে জাৰি হ'ব পাৰে গ্ৰেপ্তাৰী পৰৱানা আন্তঃৰাষ্ট্ৰীয় অপৰাধ আদালতে নেতানিয়াহুৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছে কিয়নো মানৱীয়তাৰ বিৰুদ্ধে গৈ যুদ্ধৰ আশ্ৰয় লোৱাৰ অভিযোগ উত্থাপন হৈছে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৰ বিৰুদ্ধে বেঞ্জামিন নেতানিয়াহুৰ লগতে হামাছৰ নেতাৰ বিৰুদ্ধেও একশ্যন হোৱাৰ সম্ভাৱনা আছে মানৱীয়তাৰ বিৰুদ্ধে যুদ্ধৰ অপৰাধ সংঘটিত কৰাৰ গুৰুতৰ অভিযোগ ইণ্টাৰনেশ্যনেল কোৰ্ট ক্ৰিমিনেল কোৰ্টত ইজৰাইলৰ প্ৰতিৰক্ষা মন্ত্ৰীৰ বিৰুদ্ধেও জাৰি কৰা হ'ব পাৰে গ্ৰেপ্তাৰী পৰৱানা যিকোনো মুহূৰ্তত ইণ্টাৰনেশ্যনেল ক্ৰিমিনেল কোৰ্টে দিব পাৰে গ্ৰেপ্তাৰৰ নিৰ্দেশ যুদ্ধৰ নামত নাগৰিকৰ জীৱনৰ সৈতে খেলা কৰাৰ অভিযোগ উত্থাপন হৈছে ইজৰাইলৰ প্ৰধানমন্ত্ৰীৰ লগতে হামাছৰ নেতৃত্বৰ বিৰুদ্ধে আন্তঃৰাষ্ট্ৰীয় আদালতত ইজৰাইল আৰু হামাছৰ বিৰুদ্ধে ইতিমধ্যে ৰুজু কৰা হৈছে গোচৰ অধিবক্তা কৰিম খানে আন্তঃৰাষ্ট্ৰীয় অপৰাধ ন্যায়ালয়ত তৰিছে গোচৰ আৰু এই কথা পোহৰলৈ আহিছে গাজাত মানৱ অধিকাৰ আইন উলংঘা কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে ইজৰাইলৰ বিৰুদ্ধে কিয়নো গাজাত সম্পূৰ্ণৰূপে ধ্বংস কৰি পেলোৱা হৈছিল ইজৰাইল পেলেষ্টাইনৰ যুদ্ধৰ যে প্ৰেক্ষাপট সেই প্ৰেক্ষাপটে বৰ্তমান পৰ্যন্ত প্ৰায় 30 সহস্ৰাধিকতকৈ অধিক লোকৰ মৃত্যু হৈছে আৰু যাৰ ফলত শিশু মহিলাও হাৰি যোৱা নাই এই ধৰণৰ যি বিভীষিকা এই বিভীষিকাৰ ঘটনাই মানৱ অধিকাৰ আইন উলংঘা কৰিছে মানৱীয়তাৰ বিৰুদ্ধে যুদ্ধৰ আশ্ৰয় লোৱাৰ অভিযোগ উত্থাপন হৈছে বেঞ্জামিন নেতানিয়াহু যিগৰাকী বিশ্বৰ ভিতৰতে এখন শক্তিধৰ দেশ ইজৰাইলৰ প্ৰধানমন্ত্ৰী বাৰে বাৰে আন্তঃৰাষ্ট্ৰীয় বিভিন্ন প্ৰেক্ষাপটে তেখেতক আহ্বান জনা আহিছে যে যুদ্ধ বন্ধ কৰিব লাগে কিন্তু যুদ্ধ বন্ধ কৰা নাই আৰু যাৰ ফলত এতিয়া এইগৰাকী প্ৰধানমন্ত্ৰীৰ বিৰুদ্ধে গ্ৰেপ্তাৰী পৰৱানা জাৰিৰ সম্ভাৱনা আছে কিয়নো আন্তঃৰাষ্ট্ৰীয় অপৰাধ ন্যায়ালয়ত অধিবক্তা কৰিম খানে ইতিমধ্যে গোচৰ ৰুজু কৰিছে কেৱল যে ইজৰাইলৰ প্ৰধানমন্ত্ৰীৰ বিৰুদ্ধে গ্ৰেপ্তাৰী পৰৱানা জাৰি কৰিছে তেনে নহয় ইজৰাইল পেলেষ্টাইনৰ যুদ্ধৰ এই বিভীষিকা হামাছৰ যি ধৰণৰ বিভীষিকা হামাছৰ যি ধৰণৰ আক্ৰমণ সেই আক্ৰমণতো বহু লোকে মৃত্যুক আঁকোৱাই ল'ব লগা হৈছে সেইবাবে হামাছৰ নেতৃত্বৰ ওপৰতো একশ্যন হোৱাৰ যথেষ্ট সম্ভাৱনা আছে আৰু এই খবৰে এতিয়া সমগ্ৰ বিশ্বত এক প্ৰকাৰ হাহাকাৰ অৱস্থাৰ সৃষ্টি কৰিছে বৰ্তমান এই খবৰে বিশ্বৰ বিভিন্নখন দেশ ইজৰাইল সমৰ্থনকাৰী দেশে হওক বা হামাছ সমৰ্থনকাৰী দেশে হওক সেই দেশসমূহৰ মাজত এক প্ৰকাৰ খলকনিৰ সৃষ্টি কৰিছে কিয়নো যিকোনো মুহূৰ্তত আন্তঃৰাষ্ট্ৰীয় অপৰাধ ন্যায়ালয়ৰ ৰুখত পৰিব পাৰে ইণ্টাৰনেশ্যনেল ক্ৰিমিনেল কোৰ্টৰ ৰুখত পৰিব পাৰে বেঞ্জামিন নেতানিয়াহু বিভিন্ন সময়ত প্ৰশাসনৰ তৰফৰ পৰা বিভিন্ন সময়ত বিভিন্ন চৰকাৰ প্ৰশাসনৰ তৰফৰ পৰা শক্তিৰ তৰফৰ পৰা আহ্বান জনোৱা হৈছিল যে মানৱতাৰ খাতিৰত যুদ্ধ বন্ধ কৰিব লাগে কিন্তু যুদ্ধ বন্ধ নকৰাৰ হুংকাৰ দিছিল বেঞ্জামিন নেতানিয়াহুৱে বহু নিৰীহ লোকৰ মৃত্যু হৈছিল হামাছ আৰু ইজৰাইলৰ আক্ৰমণ প্ৰত্যাক্ৰমণত আৰু যাৰ ফলত এই সিদ্ধান্তৰ দিশে উপনীত হোৱাৰ যথেষ্ট সম্ভাৱনা আছে আন্তঃৰাষ্ট্ৰীয় অপৰাধ ন্যায়ালয় ইণ্টাৰনেশ্যনেল ক্ৰিমিনেল কোৰ্ট এই মুহূৰ্তত এক মন্তব্য আছে আন্তঃৰাষ্ট্ৰীয় অপৰাধ ন্যায়ালয়ত এক মন্তব্য দাঙি ধৰা হৈছে আমি আগবঢ়াইছো Today, that I have reasonable grounds to believe, on the basis of evidence collected and examined by my office, that Israeli Prime Minister Benjamin Netanyahu and Minister of Defense Yoav Gallant bear criminal responsibility for the following international crimes committed on the territory of the State of Palestine from at least the 8th of October 2023. The crimes include starvation of civilians as a method of warfare, willfully causing great suffering, serious injury to body or health or cruel treatment, willful killing or murder, and intentionally directing attacks against civilian population, as well as crimes against humanity of extermination and or murder, persecution,
and allegations of crimes of committing other inhumane acts. It's alleged that these crimes were committed in the context of the ongoing armed conflict and as part of a widespread and systematic attack against the civilian population of Gaza pursuant to a state policy. Unfortunately, these crimes continue to this day. My office submits that these individuals, through a common plan, have systematically deprived the civilian population of Gaza of objects indispensable to human survival. We have reached that conclusion based upon interviews with survivors, many eyewitnesses, experts, from satellite imagery, statements from Israeli officials, including the 2 individuals subject to the present application, as well as based upon several hundred authenticated videos, photographs, and audio recordings, many of which were taken and shared by victims and eyewitnesses themselves. This systematic deprivation resulted from a decision to impose a total siege on Gaza by completely closing the 3 border crossing points, Rafah, Kerem Shalom, and Erez, for extended periods of time, and by arbitrarily restricting the transportation of essential supplies, including food and medicine, through the border crossings after they were reopened. The siege, the total siege, also involved cutting off cross-border water pipelines from Israel to Gaza, which is the principal source of clean water for the population in Gaza. It was cut off for prolonged periods beginning on the 9th of October 2023, and it was accompanied by the cutting off or hindering of electricity supplies to Gaza from the 8th of October 2023 until today. That conduct took place alongside attacks that killed civilians, including people queuing for food, the obstruction of aid delivery by humanitarian organizations, and attacks on aid workers.